গুৱাহাটীৰ হাতীগাঁৱত মিয়াৰ আগ্ৰাসনৰ ভয়াবহ ঘটনা। হাতীগাঁৱৰ লক্ষ্মীজানৰ সলনি মিয়াজান নগৰ ৰূপে নামকৰণ। মিয়াজান নগৰৰ নাম লিখি ৰাজপথত আনিলে নাম ফলক। আজি পুৱা নাম ফলক ভাঙিলে পুৰণি কবে। পুৱাই গুৱাহাটীৰ হাতীগাঁৱৰ উত্তৰ নদবমাত লাগিল হোৱা ধোৱা। গুৱাহাটী পৌৰ নিগমৰ এখন বুলডোজাৰসহ জি এম চিৰ কেইবাজনো বিষয়া উপস্থিত হ'ল অঞ্চলটোত। ৰাজধানী দিছপুৰৰ গাতে লাগি থকা অঞ্চলটোৰ নাম মিয়াজান নগৰ হিচাপে একাংশই নামকৰণ কৰাৰ অভিযোগ লাভ কৰিছিল গুৱাহাটী পৌৰ নিগমে। অভিযোগ পোৱাৰ পিছতেই জি এম চিয়ে বুলডোজাৰ লগাই ভাঙিলে নাম ফলকখন। হাতীগাঁৱত মিয়াৰ আগ্ৰাসনৰ ভয়াৱহ ঘটনা চকুত পৰিছিল দক্ষিণ জনকপুৰ নাগৰিক সমিতিৰ। তথ্য অনুসৰি জাৰ্নেলিষ্ট কলনীৰ সমীপৰ পাঁচালিত পুতিছিল মিয়াজান নগৰৰ নাম ফলক। এটা মছজিদলৈ যোৱা পথত লক্ষ্মীজানৰ ঠাইত আৰিছিল মিয়াজান নাম ফলকখন। দক্ষিণ জনকপুৰ নাগৰিক সমিতিৰ অভিযোগ, কিছুদিন পূৰ্বে লক্ষ্মীজানত একাংশ শ্ৰমিকে কাম কৰিছিল। সেই সময়তে ষড়যন্ত্ৰমূলকভাৱে লক্ষ্মীজানৰ ঠাইত মিয়াজানৰ নামৰ নাম ফলক আঁৰি দিয়াৰ সন্দেহ কৰা হৈছে। লক্ষ্মীনগৰৰ মাজেদি বৈ অহাৰ কাৰণে এই ইমানদিনীয়া জনাজাত হৈ আছিলে লক্ষ্মীজান। এতিয়া হঠাতে কিছুদিনৰ পৰা এই নামটোক তেওঁলোকে চিজুবাৰী অঞ্চলৰ মাজেদি যাওঁতে তেওঁলোকে নাম দিলে এতিয়া মিয়াজান। এই মিয়াজান শব্দটো অলপ বিভ্ৰান্তি সৃষ্টি কৰিছে, কাৰণ নদী এখনৰ নাম ইমানদিনে চলি অহা নাম এটা হঠাৎ তেওঁলোকে সলনি কৰিলে আৰু কোনো পদ্ধতিগত সলনি নাই হয়। দক্ষিণ জনকপুৰ নাগৰিক সমিতিৰ তৰফৰ পৰা আমি চৰকাৰৰ দৃষ্টিগোচৰ কৰিলোঁ আৰু তেওঁলোকে ব্যৱস্থা লৈছে। আনহাতে স্থানীয় জামি মছজিদৰ সভাপতিয়ে সমগ্ৰ ঘটনাক একেমুখে ধিক্কাৰ দিয়ে। তেওঁৰ মতে এয়া ষড়যন্ত্ৰ। জামি মছজিদৰ সভাপতিজনে সংবাদ মাধ্যমৰ সন্মুখত ক'লে এই অঞ্চলটো হাতীগাঁও উত্তৰ নদবোমা। নদবোমাৰ পৰা মছজিদলৈ যোৱা অঞ্চলটোত মুঠ 27 বিঘা ভূমি আছে। 1990 চনৰ পৰা অঞ্চলটোত এইসকল লোকে ভূমি ক্ৰয় কৰি ঘৰ নিৰ্মাণ কৰে, কিন্তু ভূমিখিনিৰ প্ৰকৃতগৰাকীৰ নাম আছিল মিয়াজান। মিয়াজান নামৰ ব্যক্তিজন হৈছে ছয়গাঁৱৰ বিধায়ক ৰকিবুদ্দিন আহমেদৰ আজো ককা। এইটো মিয়াজান নগৰ হয়, নৰ্দমা মিয়াজান নগৰ, আৰু এইটো মিয়াজান পথ হয়। এইটো লক্ষ্মীজানৰ লগত কোনো সম্পৰ্ক নাই। লক্ষ্মীজানটো লক্ষ্মীজান হয়, মিয়াজান নগৰ মিয়াজান নগৰ হয়, আৰু মিয়াজান পথ মিয়াজান পথ। ইফালে দক্ষিণ জনকপুৰ নাগৰিক সমিতিৰ এজন সদস্যৰ মন্তব্য, 1990 চনৰ বহু আগৰে পৰা এই বৃহত্তৰ অঞ্চলটোৰ নাম লক্ষ্মীজান হিচাপে পৰিচিত হৈ আহিছে। এই লক্ষ্মীজান অঞ্চলটোক কোনো কাৰণতে বিভক্ত কৰিবলৈ দিব নোৱাৰি। বৃহত্তৰ অঞ্চলটোৰ ৰাইজ তথা দক্ষিণ জনকপুৰ নাগৰিক সমিতিৰ সৈতে কোনো আলোচনা নকৰাকৈ কেইজনমান ব্যক্তিয়ে এখন ফলক লগাব নোৱাৰে। অতীজৰ পৰাই চলি আহি আছে এইটো লক্ষ্মীজান। এই লক্ষ্মীজানটোক দুভাগত বিভক্ত কৰিব নোৱাৰে। যদি কোনোবাই নিজা ঠাইটুকুৰৰ নাম কিবা দিছে সেইটো আমাৰ ক'ব লগা নাই, কিন্তু জানটোক লক্ষ্মীজানটোক মিয়াজান কৰিব নোৱাৰে। কিন্তু কোন সঁচা কোন মিছা, দুয়োটা পক্ষৰে আহিছে দুটা মত। ইফালে ঘটনাক লৈ যাতে কোনো বিক্ষিপ্ত ঘটনা সংঘটিত নহয় তাৰ ওপৰত কঠোৰ নজৰ ৰাখিছে আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।